নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল সোণপাহিৰ অন্য এটি ব্লগলৈ। আৰু এই বায়ে মাস্ক মাৰি আমি ক'লে আহি আছোঁ, কৈ দিয়া। বেজী ল'বলৈ যাব, ক'ভিডৰ ভেকচিন আপোনালোকে ল'লেনে? ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ড'জ দুয়োটাই। মই কিন্তু ল'লোঁ। প্ৰথম বেজী ল'বৰ দিনাখনে মোৰ এদিনলৈ জ্বৰ উঠিছিলে। দ্বিতীয়বাৰ ভেকচিন লোৱাৰ পিছত এসপ্তাহ হ'লে মোৰ গা ইমান দুৰ্বল, বাপৰে বাপ, সাংঘাতিক গা বেয়া হৈ গৈছিলে। বাৰ এটা ভেকচিন হৈ গৈছে আৰু এইটো আজি ছেকেণ্ড ড'জ ল'বলৈ গৈ আছে। কি ভাল পাওঁ ঘৰত আহি, যেতিয়া ঘিনচাক চাক ঘিনচাক চাক। আগৰ বেজীটোত কিবা হৈছিল নেকি? মোৰ মানে মই ভয় কৰা বস্তুৰ ভিতৰত বেজী লোৱাটো বিৰাটেই বেছি ভয় লাগে, মানে বহুত বহুত ভয় লাগে ইনজেকশ্যন ল'বলৈ। তাতকৈ মই লাগিলে 20-30টা মেডিচিনেই খাই দিম, একো নাই। কিন্তু এতিয়া গৈ আছোঁ আৰু ভেকচিন ল'বলৈ। আপোনালোকে কেতিয়াবা নটিচ কৰিছেনে নাজানো, এইটো নটিচ কৰিবলগীয়া কথা নহয় বাৰু। আমি ইটোৰ টি চাৰ্ট সিটো, সিটোৰ কাপোৰ সিটোৱে, মানে কাপোৰৰ কোনো কথা নাই, গাত হ'লেই হৈ গ'ল, আমি চেঞ্জ কৰি পেলাই পিন্ধি থাকোঁ। এতিয়া হিচাপ নাথাকে, কাৰণ গোটেইকেইটাৰ বডিত মানে এটা টি চাৰ্টে গোটেইকেইটাৰ বডিলৈ ফিট হৈ যায়। কুৰ্তিও আমাৰ প্ৰায় হৈয়ে যায়, এণ্ড ইভেন চেণ্ডেল, সকলোৰে ভৰি চাইজ একেই, চেণ্ডেলৰো চাইজ একে। গতিকে আমি কোনো হিচাপ নাথাকে, লওঁ আৰু মোৰ নামতে লওঁ, কিন্তু পিন্ধে সকলোৱে, বা বাহঁতৰ বস্তু মই পিন্ধো, তেনেকৈ টুক টাক চলি আছোঁ আৰু। এয়াই জীৱন, গতিকে ইয়াতে ইমান ধৰা মেলা কৰি লাভ নাই। যি আছে যি নাই চবেই হাঁহি ফূৰ্তি কৰি চলি থাকিব লাগে, সেইদৰে আমিও চলি আছোঁ। নাই কি কোৱা বাইদেউ? পুৰা টেনশ্যনত আহি আছে। ভেকচিন লোৱাটো সহজ কথা নহয় আকৌ দেই, তাৰ পিছৰ ঝাটকাটো কিন্তু সাংঘাতিক। যে মই বাইদেউ বা কেইদিনলৈকে ৰেষ্ট লয়, চ' আপোনালোকে ভিডিঅ'টি একদম শেষলৈ চাব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টি চাই কেনেকুৱা পালে। আৰু এইকেইদিন ঘূৰি পকি থাকোঁতে থাকোঁতে মোক একদম কিবা লেতেৰা টাইপ হৈ গৈছে, আৰু এনেও স্কিনৰ মই কেৰ নৰৱ ইমান, তথাপি অৱস্থা বহুত বেয়া হৈ গৈছে। তেনেকৈ যি হয় হয় আৰু, যি নহয় নহয় বুলিকৈ ভিডিঅ'টো কৰি আছোঁ আৰু। গতিকে একদম লাষ্টলৈ চাব আৰু ভিডিঅ'টি দেই। নাৰ্ছ বাইদেউগৰাকীও বেলেগ জমাই আছে দেই, বেজীটো দিয়াৰ আগতে সুধিছে বোলে দুখ পাইছে নেকি বুলি। আৰু এয়া জিমিবাৰ ছেকেণ্ড ভেকচিন লোৱা হৈ গ'ল। এতিয়া সময় হৈছে আবেলি আৰু এতিয়া মই যাম চেণ্টাৰলৈ, কাম কেইটামান আছে। কাৰণ কাইলৈ আমাৰ ঘৰৰ কাৰোবাৰ বাৰ্থডে আহি আছে, মই শ্বেয়াৰ কৰিম বাৰু আপোনালোকক কাৰ বাৰ্থডে আহি আছে, বিশেষ কাৰোবাৰ বাৰ্থডে। আৰু সেইকাৰণে যাওঁ, অকণমান শৰাইৰ কাৰণে কিবা বস্তু আনিব আছে। এণ্ড আমাৰ হোম মিনিষ্টাৰ কি কোৱা? শৰাই উপকৰণ ল'বলৈ আহিছোঁ। প্ৰথমতে ভাবিলোঁ আপেল কেইটামান লওঁ আৰু কমলাটো এতিয়া নলওঁ। আৰু মষ্ট ইম্পৰ্টেণ্ট কল, এনেই মানে প্ৰায়ভাগ কল আমি ঘৰৰ পৰাই দিওঁ, এইবাৰ কল নাই, সেইবাবে তাৰ পৰা ল'লোঁ। এনেয়া কুঁহিয়াৰ ল'বলৈ আহিছোঁ, কুঁহিয়াৰ ল'লোঁ আৰু তিয়ঁহ কেইটামান লৈ লওঁ আৰু। এণ্ড এয়া চাওক, সেইখিনি বজাৰ কৰি আহি মই আহিছোঁ ঘৰৰ কাৰণে গ্ৰচাৰী বস্তু অকণমান ল'ব আছিলে। এণ্ড আমি গ্ৰচাৰী বস্তু এইখন দোকানৰ পৰাই লওঁ বেছিভাগ, কেতিয়াবা টুক টাক ল'ব থাকিলে লওঁ আৰু য'ত বেলেগতো, কিন্তু প্ৰায়ভাগ গ্ৰচাৰী বস্তু ইয়াতে লওঁ। আৰু বস্তু ল'বলৈ আজিকালি ভয় লগা হৈছে দেই, বস্তুৰ যিহে দাম, কিন্তু নল'লেও নহয় যিহেতু, সেইকাৰণে মই এইখিনি বস্তু ফটাফট লৈ লওঁ। আজি মই এটা ইউটিউবত পোষ্ট দিছিলোঁ, তাতে সুধিছিলোঁ যে আপোনালোকে মোক ভাল পোৱাৰ কাৰণ এটা কওক আৰু বেয়া পোৱাৰ কাৰণ এটা কওক। তাত এটা কমেণ্ট পাইছিলোঁ, কৈছে বা তুমি বহুত ফাষ্টফুড খোৱা, সেইটো তোমাৰ বেয়া পোৱা কাৰণ, মোক বেয়া পোৱাৰ কাৰণ সেইটো। তো আই এম চ' চৰি, আজি এনে কৈছে আৰু চবৰে সেইটো বেলেগ বেলেগটো। এতিয়া চোৱা, আজি আকৌ তুমি বেয়া পোৱা কামটোৱে কৰিব আহিলোঁ, ইমান সঁচাকৈ কিন্তু আগৰ তুলনাত এতিয়া বহুত কম খাবলৈ পাওঁ, কাৰণ ইয়াতে ওলাই আহিলেহে খোৱা হয়। আগতে কামত গ'লেই খাওঁ, কিন্তু আজিকালি ইমান খোৱা নহয়, কিন্তু কেতিয়াবা খাবলৈ মন যায় আৰু। কমেণ্টটো মই যদি পাৰোঁ খাম, ইয়াতে স্ক্ৰীণত দেখুৱাই দিম কোনটো কমেণ্ট কোনে কৈছিলে। চৰি, আজি মই তোমাৰ কথাটো আকৌ মানে পেলাবলগীয়া হ'ল, ফাষ্টফুড খালে বেয়া পায় তাই, গতিকে তাই আহিছিলে, সি আছিলে জানো। এয়া ভণ্টি আহিছে কলেজৰ পৰা, আহি পেলাই ঘৰত গৈ ভাত নাখায় আৰু, মানে তেখেতে মই খোৱা নাই দেই, তাই নিজে কৈছে কিবা খাম বুলি, তাৰপিছত তাইৰ লগতে ময়ো খোৱা হ'ল। লাজ লাগে কোৱা, লাজ লাগে কোৱা, এইটো একো লাজ নাই, এনেই এইবোৰ। আৰু কোনোদিন নেইল পলিচ নোলোৱা মানুহজনীয়ে আজি নেইল পলিচ ল'বলগীয়া বাধ্য হৈ গৈছোঁ, কাৰণ দেখিছে নহয় অৱস্থা, আইৰণ ইমান বেছি, নল'লে নহয়। লগতে ভাবিলোঁ কিবা এটা লওঁ, আহিছিলোঁ নিজৰ কাৰণে, কিন্তু লৈছোঁ কাৰ কাৰণে আপোনালোকক জনাম বাৰু।
এইটো চাওকচোন কেনেকুৱা লাগিছে। পটককৈ মানে উইদাউট প্লেনিঙৰ বাজেটবিলাক বৰ ফকটীয়া হয়, অলপ প্লেনিং কৰি বস্তু ল'ব লাগে। কিন্তু মই আকৌ সদায় মানে এনেকুৱা হৈ যায়, গৈয়ে দেখিলে ভাল লাগিলে মই লওঁ, আৰু প্লেনিং কৰিও যদি মোৰ এইটো ভাল নালাগে গোটেই বজাৰত বিচাৰি বিচাৰি মই ঘূৰি আহি একেবাৰে নোলোৱা ৰেকৰ্ডো মোৰ আছে। এইটো লৈছোঁ কাৰ কাৰণে লৈছোঁ কম বাৰু অলপ পিছতকৈ আপোনালোকক, প্ৰথমতে বাৰু মই এইটো পে'মেণ্টটো কৰি লওঁ। আমি আহিলোঁ চেণ্টাৰৰ পৰা আৰু ভণ্টি যিহেতু কলেজৰ পৰা আহিছিলে তাই অকণ ৰেষ্ট ল'লে, এতিয়া আহি পেলাই আৰু ভাত নাখালে দেই, তাতে যি চাওমিন খালে সেয়াহে, আমাৰ ভাত খোৱাত বহুত ভাল মানে সেইকাৰণে নাখালে। তাৰপিছত মই গৈছিলোঁ কাপোৰ দোকানলৈ মোলৈ কিবা এটা লওঁ বুলি, আৰু আপোনালোকে হয়তো অকণমান ভিডিঅ' ক্লিপত দেখিলে কিবা এটা লোৱা হ'ল, মানুহৰ ভাল দিন পৰিছে আৰু। সেইটো সৰু মাইনাক মানে মই জেকেট এটা দিলোঁ, এইটো জেকেট মানে কি এইটো এয়াৰ প্ৰুফ হ'ব চাগে, মানে হাৱা নোসোমাই, ইমান ডাং বহুত হেৰিও নহয়, কিন্তু ডে টাইমত পিন্ধিবৰ কাৰণে বা ইভিনিং টাইমত পিন্ধিবৰ কাৰণে ভাল আৰু। এইটো ব্লেক কালাৰ হয়, এতিয়া কেমেৰাৰ কাৰণে অকণ কিবা হোৱাইট টাইপ আহিছে, কিন্তু এইটো ব্লেক হয় আৰু মোৰ কিবা এটা ভাল লাগিল। তাৰপিছত মই ক'লো মোৰ এনেকুৱা অলৰেডি এটা আছে, ঠাণ্ডা দিনৰ গিফ্ট পাই গ'ল আৰু তাই নিজেও চইচ কৰিব পালে মানে, মোৰ এতিয়া আৰু লোৱা নহ'ল আৰু, এতিয়া মন নাই ল'বলে, গতিকে সেয়াই আৰু দিলো কিবা এটা। এতিয়া মোৰ কাম আছে, মাংস বনাব আছে, গতিকে মই মাংস বনাম আজি। মাংস ভাত মাংস কি মাংস আনিছা? বেউলা ব্ৰইলাৰ। চ' মাংস বনাওঁ কিদৰে সেইটো বাৰু দেখুৱাৰ কোনো কথা নাই, কাৰণ সকলোৱে মাংস বনাব জানে, মোতকৈ বহুত বহুত টেষ্টিকে বনাব জানে। তথাপি আজিকালি অকণমান যেনিবা মাৰিব নাজানে, বাদ দিয়ক সেইবোৰ। চ' ভিডিঅ'টি বৰ বিশেষ দীঘল নকৰোঁ, কাৰণ এডিট কৰি আপলোড কৰিবলৈ কাৰণে মোৰ হাতত বৰ্তমান সময় একেবাৰে কম আছে। আজিৰ ভিডিঅ'টিৰ পৰা মই সোনপাহে লৈছোঁ বিদায়, আৰু আশা কৰোঁ ব্লগটি চাই আপোনালোকে ভাল পালে। কাইলৈ কাৰোবাৰ বাৰ্থডে আহি আছে, গতিকে সেইখিনি প্ৰিপেৰেশ্যন আপোনালোকক নেদেখালে অফকোৰ্চ দেখুৱাম, মানে আপোনালোকে ভিডিঅ'টি কণ্টিনিউ কৰি চাব কালিৰ ব্লগবিলাকো। ষ্টে কানেক্টেড টু মাই ইউটিউব চেনেল সোনপাহি, ডু ছাবস্ক্ৰাইব মাই চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন, প্লিজ ডু লাইক কমেণ্ট এণ্ড নো নিড টু শ্বেয়াৰ, জাষ্ট give your valuable feedback. So love you all, come on, busy bye, take care, bye bye, good night.